মৃত্যুর উপত্যকাত পরিণত লিডুর অবৈধ কয়লাখনি। কয়লাখনিত পুনৰ শ্রমিকৰ মৃত্যু। এজাহাৰ দিয়াৰ পাছতো ব্যৱস্থা গ্ৰহণ কৰা নাই অভিযুক্ত কয়লা মাফিয়াৰ বিৰুদ্ধে। কাৰ ক্ষমতাত বলিয়ান কয়লা মাফিয়াৰ চক্র? চৰকাৰৰ পৃষ্ঠপোষকতাত এই অনিয়ম চলি থকাৰ অভিযোগ অসম জাতীয় পৰিষদৰ। কয়লা মাফিয়া চক্ৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী কংগ্ৰেছ নেতা শিৱনাথ চেতিয়াৰ। কয়লাৰ মুক্ত খনন কৰি থকাসকলক গ্ৰেপ্তাৰৰ দাবী ৰাইজৰ দলৰ। তিনিচুকীয়া জিলাৰ লিডু মাঘেৰিটা লেখাপানীত চলি আছে অবৈধ কয়লাৰ মুক্ত খনন আৰু পৰিবহণ। তাৰ মাজতে আহিছে এক ভয়ানক খবৰ। ঘটনা অনুসৰি 2022 বৰ্ষৰ ডিচেম্বৰ মাহতে পৰিয়াল পোহপাল দিয়াৰ বাবে তিনিচুকীয়া জিলাৰ মাকুম হুকানি গাঁৱৰ প্ৰাঞ্জল মৰাণ নামৰ 24 বছৰীয়া যুৱকজন লিডু কয়লাখনিলৈ কমল চাহাব নামৰ ব্যক্তি এজনৰ অধীনত কয়লাখনিত শ্ৰমিক হিচাপে কৰ্মত নিয়োজিত হৈছিল। ডিচেম্বৰ মাহৰ পৰা কাম কৰি থকা যুৱকজন হঠাৎ 12 জানুৱাৰীৰ পৰা পৰিয়ালৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰে। যোগাযোগ বিচ্ছিন্ন হোৱাত পৰিয়ালৰ লোকসকল 1 ফেব্ৰুৱাৰীত কৰ্মস্থলীত উপস্থিত হৈ যুৱকজনক বিচাৰ খোঁৰাৰ কৰাৰ পাছতো কোনো ধৰণৰ সন্ধান লাভ নকৰাত পৰিয়ালৰ লোকে লিডু আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰে। অবৈধ কয়লা খননৰ মালিক পক্ষই বিষয়টো সম্পৰ্কত সম্পূৰ্ণ গা এৰা মন্তব্য প্ৰদান কৰি হৰেণ গগৈ নামৰ এজন ব্যক্তি যুৱকজনৰ ঘৰলৈ আহি 5 লাখ টকাৰ পৰিয়ালক প্ৰলোভন দিয়াৰো অভিযোগ উত্থাপন কৰিছে। এই সমগ্ৰ ঘটনাটোত কয়লা মাফিয়াৰ ৰাজা কমল ছাই বি গণেশৰ বিৰুদ্ধে এজাহাৰ দাখিল হৈছে যদিও কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই আৰক্ষীয়ে। এই সমগ্ৰ বিষয়টোৰ ওপৰত আৰক্ষীক আমি যোগাযোগ কৰিছিলোঁ যদিও সংযুক্ত হ'ব নোৱাৰিলোঁ। আনহাতে সমগ্ৰ কয়লাৰ অবৈধ খনন আৰু তাত দুৰ্ঘটনা সংঘটিত হৈ মৃত্যু হোৱা সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰে অসম জাতীয় পৰিষদৰ নেতা জিয়াউৰ ৰহমানে। উজনি অসমৰ তিনিচুকীয়া জিলা মাৰ্ঘেৰিটা এই গ্ৰেটাৰ এৰিয়াটোত আজি বহু দিনৰ পৰা অবৈধ কয়লাৰ খনন চলি আছে। আমি ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আহিছোঁ। আমি বিভিন্ন সংস্থাক, চৰকাৰী সংস্থাক, চৰকাৰক জনাইছোঁ। ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰীক আমি চিঠি দিছোঁ, আমি ৰাষ্ট্ৰপতিক চিঠি দিছোঁ, আমি কোল ইণ্ডিয়াৰ বিষয়ববীয়াসকলক চিঠি দিছোঁ, আমি সুপ্ৰিম কোৰ্টক জনাইছোঁ। কিন্তু তাৰপিছতো ৰাজ্য চৰকাৰে বিষয়টোৰ ওপৰত একো ব্যৱস্থা গ্ৰহণ কৰা নাই, একো গুৰুত্ব দিয়া নাই। বৰং ৰাজ্য চৰকাৰৰ পৃষ্ঠপোষকতাত এই গোটেই ঘটনাবোৰ সংঘটিত হৈ আছে বুলি আমি জানি আহিছোঁ, শুনি আহিছোঁ, গম পাই আহিছোঁ। তাতকৈ ডাঙৰ কথাটো হ'ল সেই অঞ্চলত ইতিমধ্যে বহুতকেইজন মানুহৰ মৃত্যু ঘটিছে। ৰেড হোল মাইনিঙৰ ভিতৰত মানুহবোৰ সোমাই যায়, শ্ৰমিকবোৰ সোমাই যায় আৰু তাৰপিছত বিষক্ৰিয়া হৈ মানুহবোৰৰ মৃত্যু ঘটে। এনেকুৱা ঘটনা ঘটিছে যে ৰেড হোল মাইনিঙত সোমাই গেছক্ৰিয়া হৈ মৃত্যু ঘটিছে, কিন্তু অসম মেডিকেল কলেজত তেওঁলোকে সেই মানুহজনক এডমিট কৰিছে, মানে ভিক্টিমজনক এডমিট কৰিছে আৰু দেখুৱাইছে যে হোটেলত কাম কৰি আছিল আৰু তাত চিলিণ্ডাৰ ব্লাষ্ট হৈ পেলাই এইটো ঘটনা ঘটিছে, মানে অগ্নিদগ্ধ হৈছে ইত্যাদি বা মৃত্যু হৈছে ইত্যাদি দেখুৱাইছে। গতিকে এনেকুৱা ধৰণৰ জালিয়তিৰে, অনিয়মেৰে 2 নম্বৰী কাৰবাৰ কৰি এটা অৰাজক অৱস্থা চলাই থকা হৈছে আৰু আমি ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আহিছোঁ। অসম জাতীয় পৰিষদে আমি আৰম্ভণিৰ পৰাই কৈ আহিছোঁ যে অসমৰ সম্পদ, ৰাইজৰ সম্পদ, ৰাজহুৱা সম্পদ, তাৰ সদব্যৱহাৰ হ'ব লাগিব, উপযুক্ত ধৰণে ব্যৱহাৰ হ'ব লাগিব, যি নীতি নিয়ম আছে, ৰুল আছে সেইমতে হ'ব লাগিব, চৰকাৰে তাৰ পৰা মুনাফা পাব লাগিব, ৰাইজে, অসমৰ মানুহে তাৰ উপকাৰ পাব লাগিব। কিন্তু সেইটো নকৰি কিছুমান নিৰ্দিষ্ট কেইজনমান মানুহে দিছপুৰৰ পৃষ্ঠপোষকতাত এই গোটেই অনিয়মবোৰ সংঘটিত কৰি আহিছে। গতিকে আমি তাৰ তীব্ৰ বিৰোধী আৰু বিভিন্ন সময়ত আমি এই খবৰবোৰ পাই আহিছোঁ যে তাত মানুহৰ মৃত্যু ঘটিছে, তাত মানুহ আঘাতপ্ৰাপ্ত হৈছে। কিন্তু তেওঁলোকে হস্পিটেলত এডমিট যেতিয়া কৰে তেতিয়া অন্য ৰেকৰ্ড কিছুমান দেখুৱায়। গতিকে আনকি এই বিষয়টো এটা ল' এণ্ড অৰ্ডাৰৰ ইছ্যু, সেই কথাবিলাক চৰকাৰে গুৰুত্ব আৰোপ কৰিব লাগে বুলি আমি ভাবোঁ। লগতে কয়লাৰ মুক্ত খনন কৰি থকা মাফিয়াসকলক গ্ৰেপ্তাৰৰ লগতে অবৈধ কয়লা খনন বন্ধৰ দাবী কৰিছে ৰাইজৰ দলৰ নেতা লক্ষ্যজ্যোতি গগৈয়ে।